Hello everyone, so aji ami notun dish eta try korim Tohan chicken ba Tohan Mosdeng juntu eta Tripuran chicken dish hoy e ami first day broiler chicken loi loisu tar pasot e ami finely chop kora pyaz then garlic loi loisu itia ami jolokia aru garlic aru olopman ada bhalke roast korilam eya hoy gol mur roast khini roast kora pisa ami side thoi dim aru olop khomoy তার পাছত পিয়াজ খিনি পুরা অলপমান অংখ লৈ পলাই আমি অলপমান তাকু রোস্ট কৰিলাম ফাইনলি সাকসন বেসিকে রোস্ট নাই কৰা অলপমান রোস্ট কৰিছো এয়া মোৰ হৈ গল রোস্ট কৰা ইতিয়া আমি কেৰাহিটোত অলপমান তেল দিম জাস্ট অকমান আৰু অলপমান ভাজ আহিব লাগিব তার কাৰণে দিম এয়া তেল খিনি গৰম হোৱাৰ পাছত মই ভালকে স্প্ৰেড কৰি লৈছো কেৰাহিটোত আৰু ইতিয়া মোৰ মাংখখিনি দি দিছো আমি এটো চিকেন মানে বহুত হেলদি হয় বহুত কম তেল ইউজ হয় জাস্ট দুখপমা তিনিখপ মানে ইউজ হ'ব সো হেলথৰ কাৰণে বেনিফিশিয়াল হয় জুনিয়ে জিম কৰিব বিচাৰে হেতে খাব পাৰে সেলেড টাইপো খাব পাৰে এয়া আমি দি দিছো এতিয়া পানী পানীত আমি বইল কৰিম ভালকে বইল হ'ব লাগিব হে কাৰণে অলপ বেছিকে পানী দিম এয়া চাও দিলু মই পানী তাৰ পাছত পানীতে ফ্লেভৰৰ কাৰণে আমি দিম জলকিয়া আৰু আদা আদা নিদিলেও কথা নাই কিন্তু আমি গার্লিক দিব লাগিব কারণ তারপরে ফ্লেভারটো আহিব তাছাড়া আমি নিবলু নিমখ আপনার সোয়াদ মতে নিমখ দিব পারে এতিয়া রোস্টেড চিলি গার্লিক আর তাত আদা অলপ দি পেলাই নিমখ অলপ দি পেলাই আমি ভালকে পিছি লম এতিয়া মই পিছিছো আমার ঘরের পতা গুটিটুয়ে দি দেখিছেনে আপনাদেরকে আজিকালি বহুত কম দেখিও পায় কিন্তু এয়া চাওক মই পিছি ললো বহুত ফাইনলি পিছখোৱা নাই অলপমান ভাল হেৰি হৈ আছে এনেকৈয়ে ভাল হয় মানে টেষ্টটো ভালকৈ আহে কাৰণ মিক্সাৰত দিলে বহুত বেছিকৈ পিছ খাই যায় যোনটো চেলেডৰ কাৰণে ভাল নহ'ব চ' এয়া আমাৰ হৈ গ'ল বইল চিকেনটো ভালকৈ বইল ফ্লেভাৰছো ভালকৈ সোমাই গৈছে আৰু এয়া আমাৰ চিকেনখিনি শ্ৰেড কৰি ল'ম ভালকৈ ছেপাৰেট কৰি ল'ম বোনছৰ পৰা তেতিয়া খাবলৈ ভাল হ'ব এতিয়া আমি ল'লোঁ একহপ তেল দি দিছোঁ আমি একহপ তেল কেৰাহীত এয়া বইল হওঁতে আমি চিকেনটো আৰু পিঁয়াজটো দি দিছোঁ অলপমান ৰোষ্টেড ফিলিং আহিবলৈ আপুনি নিদিবও পাৰে কিন্তু মানে পিঁয়াজটো বহুত মিঠা মিঠা হৈ যায় তেতিয়া এতিয়া দিলোঁ আমি পেষ্ট কৰি লোৱা গাৰ্লিক দেন চিলি আৰু আদাখিনি চ' এয়া আমি ভালকৈ ৰোষ্ট কৰি লৈছোঁ ছটে কৰি লৈছোঁ এয়া হৈ গ'ল মোৰ চিকেন মোষ্টেং খালি অলপমান ষ্টেপছ আছে আৰু এয়া মই আৰু একহপ তেল দিছোঁ মানে মাষ্টাৰ্ডি ফিলিংটো আৰু ফ্লেভাৰটো আহিবলৈ অলপ দি দিছোঁ মই তেল তেল দিয়াৰ পাছত আমি ভালকৈ সানি ল'লোঁ চ' মানে ভালকৈ মিক্স হৈ যাওক আৰু এয়া দিলোঁ আমি নেমু আপোনালোকে ভালকৈ দিব মোৰ তাত অলপ কম আছিলে কাৰণে কমকৈ দিয়া হ'ল আৰু পাৰিলে ধনিয়াও দি দিব বহুত ভাল লাগিব এয়া হৈ গ'ল মোৰ তোহান মোষ্টেং বা তোহান চিকেন দ্য ত্ৰিপুৰান চিকেন বাই বাই